가자 아무 흥전이 사과 합의자 ভাবা নাই তই ভাবছে না নাই ভাবাই নাই আকৌ ভাবা নাই তই মই ভাবা নাই এটা আইডিয়া আছে মোৰ কিবা আজি পনতে ঘৰে টান দেখিছিলো কলিকাই আছে হয় নেকি তুই স্বীকাৰ কৰিছ পঢ়াই যাবি চাব লাগিব চাওঁ নাই এই পনপৰ কলিকাইজনী হয় দেখো চিকাৰ মিলিছে মানুহ আছে না চাওঁ ভাই আমি গৰু এ মই যাওঁ তহঁতে চা কোনোবা এটা গুৰুজনী কলৈ গ'ল মই এতিয়া ইয়াতে দিছিলোঁ ইছ মোৰ তোৰ দেউতা আজি মাৰিব অলপ বিচিৰাই ভাল হ'ব ইয়াতো নাই দেখোঁ ক'ত যাব পাৰে ইছ বৰ বেয়া হ'ল নহয় এই গধূলি হ'ব হ'ল দেউতাটো গৈ নাপালে মোক মাৰিব ইফালে থাকিব পাৰে ইফালে যাব পাৰে কি হ'ব ইমান টাইম বিচাৰিলোঁ গৰুজনীদেহকতো দেখা দেখিয়েই নাই কালিতো বৰ বিপদ হ'ব এতিয়া মই 3 লিটাৰকৈ গাখীৰ পাই আছিলোঁ সদায় এতিয়া এইখিনি নাপালেতো মই সংসাৰখন নচলিবই এই দেউতাক ক'ব লাগিল আৰু কিবা এটা কাম কৰি দিবলৈ কি কৰা যায় সেইজনী দাও মোৰ কাইজনী আজি ইমান দিন বিচাৰিলোঁ গৰুজনী আজিহে পালোঁ ভালেই হ'ল দিয়া মই গৰুজনী আজি পালোঁ দে তই জানজনা মোক যে এৰি গৈছে মই কিমান চিন্তাত আছোঁ তোৰ কাৰণে মই আজি দুদিন ভাতেই খোৱা নাই খা খা মোৰ মা খা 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 এই তই কাৰ গৰু ওলাইছ বে এই এইটো মই গৰু নহয় এইটো মোৰ গৰু এই আজি যিমান দিনা হেৰাই গৈছিল আজি পালোঁ মই কিমান ফূৰ্তি লাগিছে মই কেনেকুৱা হ'ব তোমাৰ গৰু এইটো মোৰ গৰু তোমাৰ গৰু তই আমাৰ বছৰত তই দম দিছ বে তই কম বে আৰে তোমাৰ বছ হয় তুমি লগত তুমি আলোচনা কৰা নাই মোৰ গৰু মই তোমাৰ লগত কিয় তোমালোকৰ যদি গৰু কিবা প্ৰমাণ দেখুৱা এতিয়া মোৰ গৰু আছে মোৰ কি চিন আছে আমাৰ বছৰ গৰু বে কোন বছ তোমালোকৰ এইটো এইটো আমাৰ বছ হয় তোমালোকে কিবা চিনাকি দিয়ালা তোমালোকৰ গৰু যে হয় বছ দিয়া হে চিনাকি গৰুটো আমাৰ কি তোমালোকে যুজু গোষ্ঠী কৰিছা নেকি মোৰ গৰু মোক লাগে এতিয়া মই কিয় দিম তোমালোকৰ লাভ নাই এইবিলাক আমাৰ বছৰ গৰু বছৰ দিয়া তই আমাৰ বছৰ দম দিছ নেকি কিয় তই মাৰিছ যে মোক কেলৈ আমাৰ বছৰটো তই দম দিছ কি তোমাৰ বছৰ তুমি আলোচনা কৰা না মোৰ গৰু মই তোমাক কিয় বছৰ তই কিয় তই হাত উঠাইছে বুজা কেলৈ তই বছৰ মাৰিছ যে এই মঙ্গলবাৰে মঙ্গলক জোকাই অমংগল কৰি নলগি চা ভাই সি তোৰ পাত দি আজি ইমান দিনে মই টেনচন আছে মোৰ গুজু এজনে হাৰিছে আজি কিবা মোৰ পাইছো তাক মাৰিছ যে কে লৈ সি মই তোৰ ফাৰ্ষ্ট টাইম মোৰ হাৰি ডাক্তৰ
কো বস তো পড়ি আছো এই উঠো তো তো পড়ি আছো এই ও হাত দাই তো পড়ি আছো এই উঠো তো এই বস ও বস কো বললে নাকি এ তিনিজন বন্ধুক মই মাটিত পেলাই থৈ দিলো তোক মারা তোমার কাৰণে হৰি কথা ৰখ না এই বৰি এই আমার ভিডিওটা ভাল লাগলে লাইক কমেন্ট শেয়ার করব আর লগতে আমার নতুন নতুন ভিডিও যাতে আগলে পাই থাকে তার কারণে আমার চ্যানেল সাবস্ক্রাইব করব লগতে আমার কাখতে ঘন্টা তো লাহেকে বাখান ফড়ি দিয়ে লাঠি মারি দিব।